অসমতে থকা এটা বিশেষ শিৱ মন্দিৰত আছোঁ। সেই যে মোৰ তলত দেখিছে আপুনি, সেয়া হ'ল সেই বিশেষ শিৱলিংগটো। ত্ৰিছ পঁয়ত্ৰিছ চল্লিছ ফুট তলত এই বিশেষ শিৱলিংগ, এক কুণ্ডৰ ভিতৰত থকা এই শিৱলিংগ। শিৱলিংগটোৰ বিশেষত্ব হ'ল যে বছৰত এবাৰ দেখা দিয়ে এই শিৱলিংগ, এই শিৱজগৰ জনাই এই শিৱলিংগৰ আৱিৰ্ভাৱ বতৰ বছৰত এবাৰ হয় আৰু বাকী তিনিশ চৌষষ্ঠি দিন এই কুণ্ডৰ পানীৰ ভিতৰত থাকে, পানীৰ তলত থাকে। এয়া পানীৰ তলত থাকে, এনেকুৱাকৈ খটখটি বনাই দিয়া হৈছে কালি ভক্তপ্ৰাণ লোকসকলক নামি আহিবলৈ। আৰু এইবোৰ দেখিছেনে, এই পথ এই আজিৰ পৰাই পূজা শেষ হ'ল, আজিৰ পৰা এনেকুৱাকৈ এই শিলবোৰৰ ফাঁকে ফাঁকে পানী নিগৰি আহিব আৰু নিগৰি আহি আপোনাৰ প্ৰায় তিনিদিনত আকৌ সেই শিৱলিংগ পানীৰ তলত সোমাই যাব। বছৰটোত মাত্ৰ কালিৰ দিনটোত পানীখিনি উলিয়াই দিয়া হয় পূজাৰ বাবে। অসমতে আছে এই শিৱলিংগ, পিছতে পানী আকৌ নিগৰি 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 সোমাইছে। কালি ৰাতি শিৱলিংগৰ পূজা অৰ্চনা কৰিছে ইয়াৰ ভক্তপ্ৰাণ লোকে আহি। আৰু আপোনাৰ মই য'ত আছোঁ এয়া হৈ গ'ল ঋণমোচন কুণ্ড। ঋণমোচন কুণ্ড বা মৰা কুণ্ড বুলিও মানুহে কয়, ঋণমোচন কুণ্ড বা মৰা কুণ্ড বুলিও কয়। আৰু ইয়াত ধাৰণা বা মান্যতা যে এই কুণ্ডত যেতিয়া পানী মানে তিনিদিনৰ ভিতৰত পানী একেবাৰে ওপৰলৈকে ভৰি আহিব আৰু তাৰপিছত এই যে শিৱলিংগ, সেই শিৱলিংগ তিনিশ চৌষষ্ঠি দিনৰ বাবে পানীৰ তলতে সোমাই যাব। এতিয়া এই ঋণমোচন কুণ্ডৰ মানুহৰ বিশ্বাস যে যদি পাপ আপোনাৰ যদি ধুব লাগে বা পাপখিনি আপুনি যি ভুলে অজানতে যি পাপ কৰিছে সেই পাপখিনিৰ পৰা যদি আপুনি প্ৰায়শ্চিত্ত কৰিব লাগে তেতিয়াহ'লে এই কুণ্ড কালি পৰহিলৈ এই কুণ্ডত পানী সোমাই আহিব, এই কুণ্ডত আহি গা ধুলে আপোনাৰ পাপ মোচন হয়। চ' সেইকাৰণে ইয়াক পাপ মোচন বা ঋণমোচন কুণ্ড বুলিও কোৱা হয়, মৰা কুণ্ড বুলিও কোৱা হয়। কাৰণ এই কুণ্ডৰ দেখিছে এই কুণ্ডক মৰা কুণ্ড বুলিও কোৱা হয়। আৰু বৰ বিশেষ সেই কোন দূৰলৈ নগ'লেও হয়, এই পিছফালে মোৰ কামাখ্যা দেৱী দেৱালয়, কাষতে ইয়াৰ কাষতে আপোনাৰ জলাশয় আছে বা কুণ্ডটো আছে য'ত আহি আমি কামাখ্যাত প্ৰথমতে হাত মুখ ধুই জল অৰ্পণ কৰি তাৰপিছত দেৱালয়লৈ যাওঁ। তাৰ কাষতেই এয়া হৈ গ'ল মৰা কুণ্ড বা ঋণমোচন কুণ্ড। কালি ৰাতি ভক্তপ্ৰাণ ৰাইজে আহি ইয়াত পূজা কৰিছেহি। আৰু ইয়াত প্ৰায় এনেকুৱাকৈ প্ৰাচীন দিনৰে খটখটি আছে, এনেকুৱাকৈ খটখটি বগাই আপুনি তললৈ আহি এয়া হ'ল ঋণমোচন কুণ্ড। মান্যতা এয়াও আছে যে মৰা কুণ্ডৰ একেবাৰে তলত থকা শিৱলিংগত যদি আপুনি আহে, যদি এই ইয়াত যদি এই কুণ্ডত যদি স্নান কৰে তেতিয়াহ'লে যদি উৎকটা আছে, ছালৰ বেমাৰ আছে, তেনেকুৱা যদি কিবা ৰোগ আছে সেই ৰোগৰো নিৰাময় হয়।